morning, everyone. Oh, I said, I room on my fellow views of Wally. এইকেইটা কোন হয় আপোনালোকে চাব বিচাৰে নেকি? মানে কৈ দিছোঁ কথাটো, আমি কালি মানে ভাওনালৈ গৈছিলোঁ, মৰঙি চাৰিআলিৰ এইপিনে সোমাই যায় লেফ্ট ছাইডে, আমাৰ ওচৰৰে গাঁও এখন, তাতে ভাওনা আছিল। আৰু কালি আহি পিনে মানে ভাওনা চাই মেলি আমি এই দীপজ্যোতি ঘৰতে থাকিলোঁ, মানে এই বেক ছাইডে বহি যোৱা ল'ৰাটোৰ নাম দীপজ্যোতি, চাওঁ দীপ কণ। আৰু গোটেই ভিডিঅ'টো আপোনালোকে চাই যাব আমি কি কৰিছো, ফটো আমি মস্ত ফটো আমি, আৰু গম পায় লগৰবোৰ থাকিলে কি হয়। আৰু এইকেইটা দিছেনে গান গাই কোবই নহয়, হাত মেলি মেলি গান গাই দিয়ে। এতিয়া ৰাতি 2 বাজিছে, আমাৰ তনুজে মানে শুই ক'বই নোৱাৰে, টোপনি গৈছে গ'ল। আৰু চাউদীপে মই মানে এনেকৈ উঠি পেলাই কিবা কিবি ভিডিঅ' চিডিঅ' চাই আছোঁ আৰু। আৰু ইয়াক আমি অলপ ডিষ্টাৰ্ব দিম, চাব দেই। আৰু সেইকেইটাই আছিলে ফটো আমি আমাৰ, আৰু অলপ মেমৰি কাৰণে ৰাখি থৈছোঁ আৰু। এইবোৰ বস্তু ডিলিট কৰিব লাগে মোবাইলৰ পৰা। আৰু মৰ্ণিং ভিউ চাওক, আৰু এইডোখৰত মই যিডোখৰত এতিয়া আহি পাইছোঁ, এইডোখৰত মানে বিৰাট হাতী ওলায়, এই ৰাতিপুৱা সময়ত আহিবলৈ ভয়ে অলপ। আৰু হয়তো আগত তনুজ গৈ আছে, আৰু ভিউটো চাওক, বাগানৰ মাজে মাজে আহি আছোঁ। মানে কুঁৱলীখিনিৰ কাৰণে মই ভিডিঅ'টো কৰিলোঁ, কিমান মজা লাগিছে দেখিছেনে আপোনালোকে। এইটো 4:30 এতিয়া 5টামান বাজিব হৈ গ'ল আৰু, কিমান ধুনীয়া লাগিছে ভিউটো। আৰু এখন ৰাতিপুৱাই বালিগাড়ী, এই ৰাস্তাটো আগতে বহুত বোকা আছিলে, এতিয়া মানে ৰাস্তাটো ভাল হৈছে আৰু, চৰকাৰ দিছে ৰাস্তাটো, নাই NRL দিছে, কোনোবা দিছে মানে। আগতে মানে এইপিনে আহিলে আহিব নোৱাৰি, বিৰাট বোকা হয় এইডোখৰত বাৰিষা কালত। তো ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, আৰু এনেকুৱা ফটোৱা ভিডিঅ' আপোনালোকে চাবলৈ ভাল পায় যদি কমেণ্ট কৰিব, আমি এনেকুৱা ভিডিঅ' দিবলৈ চেষ্টা কৰিম মাজে মাজে, সদায় নহয় আৰু মাজে মাজে। থেংক ইউ গাইজ। আমাৰ তনুজৰ নতুনকৈ লিংক লাগিছে, তাৰ মেছেজ টাইপিঙৰ ষ্টাইল চোৱা। যেতিয়া প্ৰথম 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 নহ'ব, একচুৱেলি সেইটো প্ৰথম বুলি ক'লে ভুল হ'ব মেবি। হৰা ঐ সোধাচোন, সোধা থাকিলে নে নাই, থাকিলা